নমস্কার এনিভার 24 সাই থকার বাবে ধন্যবাদ জ্ঞাপন কৰিছো উদুলি মুদুলি খৰুখজা ষ্টুডিয়াম আজি খৰুখজা ষ্টুডিয়ামত অসম আৰক্ষী দীক্ষান্ত সমাৰোহ উপস্থিত আছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি অসম আৰক্ষীৰ কামাণ্ডৰসকলে সমৰ কলা প্ৰদৰ্শন কৰিব খৰুখজা ষ্টুডিয়ামত আমি সবিশেষ জনাই আছো হাফ লেটাৰ জৰিয়তে মহানগরী খৰুখজা ষ্টুডিয়ামত অসম আৰক্ষী কামাণ্ডৰ দীক্ষান্ত সমাৰোহ আৰু সমাৰোহত অংশগ্ৰহণ গৃহমন্ত্ৰী অমিত শাহৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পাঁচটাকৈ বেটেলিয়ানৰ 2551টা কামাণ্ডৰ অংশগ্ৰহণ নৱনিযুক্ত কামাণ্ডসকলে প্ৰদৰ্শন কৰিব সমৰ কলা তাৰ পিছতে সন্ধিয়া দিল্লীলৈ উৰা মাৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আমি পুনৰবাৰ জনাইছোঁ মহানগৰী খৰুখজা ষ্টুডিয়ামত অসম আৰক্ষী কামাণ্ডৰ দীক্ষান্ত সমাৰোহ অংশগ্ৰহণ কৰিব অংশগ্রহণ গৃহমন্ত্রী অমিত শাহর লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার পাঁচটাকৈ বেটেলিয়ানৰ 2551টা কামাণ্ডৰ অংশগ্রহণ নবনিযুক্ত কামাণ্ডসকলে প্ৰদৰ্শন কৰিব সমৰ কলা তাৰ পিছতে সন্ধিয়া দিল্লীলৈ উৰা মাৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে